ফাদাৰ অব মডাৰ্ণ ইণ্ডিয়া কোন অসমৰ পৌৰ নিগম আইন কিমান চনৰ আৰম্ভণি কৰাইছিলে সত্যমেৱ জয়ন্তীৰ অৰ্থ কি আৰু ইয়াৰ উৎস ক'ৰ পৰাইছিলে নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ স্বাগত আছোঁ আপোনাৰ মই মই ইউটিউব চেনেল আছাম টু প্ৰচন লৈছোঁ বন্ধুসকল ইতিমধ্যে জানিছে বৰ্তমান সময়ত আমাৰ ইউটিউব চেনেলৰ জৰিয়তে আপোনালোকৰ বাবে মেম' টেষ্ট পাৰ্ট ওৱান টু থ্ৰী ফ'ৰ ফাইভ চেলেঞ্জ লৈ আহিছে গতিকে আজি তাৰে পাৰ্ট ফাইভ হয় ভয় মেমৰী টেষ্ট হয় চ' বন্ধুসকল ইয়াত আমি অতি গুৰুত্বপূৰ্ণ টপ টেন কুৱেশ্যন লৈ আহিছোঁ আপোনালোকৰ বাবে যি নেকি আপোনাৰ আন্তুক যিকোনো কম্পিটিটিভ একজামৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'ব লগতে আপোনালোকৰ মেমৰি টেষ্টো তীক্ষ্ণ হ'ব চ' বন্ধু বান্ধৱীসকল ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে চাব আৰু টপ টেন কুৱেশ্যনত আপোনালোকৰ কিমানটা শুদ্ধ হয় আপোনালোকে আমাক নিশ্চয় কমেণ্ট কৰি জনাব চ' বন্ধুসকল আজি ভিডিঅ'খন আৰম্ভ কৰোঁ চ' বন্ধু বান্ধৱীসকল মেমৰি টেষ্ট পাৰ্ট ফাইভৰ আজি প্ৰথম কুৱেশ্যন হৈছে যে কোনটো ৰাজ্য চৰকাৰে মহিলাৰ বাবে এক একাশী জৰুৰীকালীন হেল্পলাইন মুকলি কৰিছে অতি ইম্পৰ্টেণ্ট ভি ভি আই কুৱেশ্যন হয় এইটো দুহেজাৰ বিছ চনৰ টপ কাৰেণ্ট কুৱেশ্যনৰ ভিতৰত এইটো এটা কুৱেশ্যন হয় যে কোনটো ৰাজ্য চৰকাৰে মহিলাৰ বাবে এক একাশী জৰুৰী হেল্পলাইন মুকলি কৰিছে আপোনালোকক ষ্টেট লেভেলত যে হওক বা চেণ্ট্ৰেল লেভেলতে হওক এই কুৱেশ্যনটো আপোনালোকৰ থাকিব পাৰে ছ' ইয়াৰ অপশ্যনটো আছে মেঘালয় অসম নাগালেণ্ড আৰু গুজৰাট এই চাৰিটা অপশ্যনৰ ভিতৰত আপোনালোকে নিজৰটো অপশ্যনটো চুজ কৰি লওক চ' বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয় নিজৰ অপশ্যনটো চুজ কৰিছে চ' ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ শ অপশ্যন নম্বৰ শ আমাৰ অসম ৰাজ্য চৰকাৰে কি কৰিছিলে মহিলাসকলৰ বাবে এশ একাশী নাম এখন জৰুৰী হেল্পলাইন মুকলি কৰিছে দুহেজাৰ বিছ চনৰ ভিতৰত চ' বন্ধুসকল আপোনালোকে মনত ৰাখিব অপশ্যন নম্বৰ শ অসম ৰাজ্য চৰকাৰ শুদ্ধ উত্তৰ হয় চ' বোলক নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ দুই অতি ইম্পৰ্টেণ্ট কুৱেশ্যনো হয় যে অসমৰ পৌৰ নিগম আইন কেতিয়া আৰম্ভণি কৰাইছিলে বিভিন্ন এক্সামত এই কুৱেশ্যন থকা দেখা যায় সেইকাৰণে মই এই কুৱেশ্যনটো লৈ আহিছোঁ যে অসমত কি কৰা হয় অসমৰ যিটো পৌৰ নিগম আইন আছে সেই পৌৰ নিগম আইনটো কিমান চনত আৰম্ভণি কৰাইছিলে চ' চ' বন্ধু বান্ধৱীসকল বহুতে এই কুৱেশ্যনটো এনচাৰ জানে আৰু বহুতেই নাজানে কিন্তু এই কুৱেশ্যনটো অতি ভি ভি আ ইম্পৰ্টেণ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট এইটো কমন কুৱেশ্যন হয় সেইকাৰণে মই এইটো কুৱেশ্যনটো তুলি লৈ আহিছোঁ যিসকল জানে সেইসকলে নিজৰ অপশ্যনটো চুজ ইতিমধ্যে কৰিছে আৰু যিসকল জানে তেখেতসকলে এটা অপশ্যনটো চুজ কৰি লওক অপশ্যন নম্বৰ ক ঊনৈছশ ছাপন্ন চনত অপশ্যন নম্বৰ শ ঊনৈছশ বাষষ্ঠি চনত অপশ্যন নম্বৰ গ ঊনৈছশ ষাঠি চনত আৰু অপশ্যন নম্বৰ শ ঊনৈছশ পঞ্চাছ চনত চ' এই চাৰিটা অপশ্যনৰ পৰা আপোনালোকে এটা অপশ্যনটো চুইচ কৰি লওক ছ' মই ইয়াৰ ৰাইট এনচাৰ কৈ আছোঁ চ' বন্ধু বান্ধৱীসকল অসম পৌৰ নিগম আইন কেতিয়া আৰম্ভণি কৰাই আছিলে বুলি ক'লে ইয়াৰ ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ ক ঊনৈছশ ছাপন্ন চনত অপশ্যন নম্বৰ ক ইজ দ্য ৰাইট এনচাৰ ঊনৈছশ ছাপন্ন চনত কি কৰাইছিলে অসমত পৌৰ নিগম আইন আৰম্ভ কৰাইছিলে চ' যি বন্ধু বান্ধৱীসকলে অপশ্যন নম্বৰ ক চুজ কৰিছে তেখেতসকলৰ ৰাইট হৈছে চ' বোলক নেক্সট কুৱেশ্যনলৈ যাওঁ কুৱেশ্যন নম্বৰ তিনি অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে কোনটো ৰাজ্য চৰকাৰে অলপতে বাৰ বছৰ তলত শিশু ধৰ্ষণ কাৰী কি কৰিছে মৃত্যুদণ্ডৰ শাস্তি দি আইন প্ৰণয়ন কৰিছে কোনটো ৰাজ্য চৰকাৰে মানে দুহেজাৰ বিছ চনৰ ভিতৰতে কথা এইটো কাৰেণ্ট এফেয়াৰ টপ কুৱেশ্যন হয় যে আপোনালোকৰ যিকোনো এক্সামত হয়তো সুধিব পাৰে যে কোনটো ৰাজ্য চৰকাৰে কি কৰিছে অলপতে মানে বাৰ বছৰ তলত যদি শিশু কি কৰে ধৰ্ষণ কৰে তেনেহ'লে তাক মৃত্যুদণ্ড শাস্তি দি কি কৰিছে আইন নতুনকৈ প্ৰণয়ন কৰিছে গতিকে এতিয়া আৰু যদি আগন্তুক দিনত বাৰ বছৰ তলত শিশু কি হয় দৰ্শনকাৰী তেনেকুৱা মৃত্যু দৰ্শনকাৰী যদি তেনেকুৱা কোনো গোচৰ হয় আৰু তাত ধৰা পৰিণ্ড শাস্তি আইন প্ৰণয়ন কৰিছে সেইটো কোনটো ৰাজ্য চৰকাৰে কৰিছে বুলি কৈছে চ' আপোনালোকে অপশ্যনটো চুজ কৰি লওক গুজৰাট দিল্লী হাৰিয়ানা আৰু পঞ্জাৱ চ' ইয়াৰ ভিতৰত আপোনালোকে অপশ্যনটো চুজ কৰি লওক চ' আপোনালোকে নিজৰ অপশ্যনটো চুজ কৰি চাগে যে চ' মই ইয়াৰ ৰাইট এনচাৰ কৈ দিছো যি বন্ধু মানুহসকলৰ অপশ্যন নম্বৰ হাৰিয়ানা তেখেতসকল ৰাইট হৈছে অপশ্যন নম্বৰ হাৰিয়ানা ৰাজ্য চৰকাৰে কি কৈছে অলপতে বাৰ বছৰ তলত শিশু ধর্ষণকাৰী কি কৰিছে মৃদুদণ্ডৰ শাস্তি দি এতিয়া মৃত্যুদণ্ড আইন প্ৰদান কৰিছে চ' বন্ধু মানুহসকলক অপশ্যন নম্বৰ ঘ হাৰিয়ানা ইজ দ্য ৰাইট এনচাৰ চ' বোলক নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ চাৰি এইটো অতি ইম্প'ৰ্টেণ্ট কুৱেশ্যনো হয় যে ভাৰতীয় সংবিধান কোনটো অংশত মৌলিক অধিকাৰ লিপিবদ্ধ হৈছে ভাৰতীয় সংবিধান কোনটো অংক অংশত কি কৰাইছে মৌলিক অধিকাৰ লিপিবদ্ধ হৈ আছে চ' আপোনালোকে অপশ্যন নমটো চুজ কৰি লওক দুই নং তিনি নং চাৰি নং আৰু পাঁচ নং এই চাৰিটা অপশ্যনৰ ভিতৰত আপোনালোকে অপশ্যনটো চুজ কৰি লওক যে ভাৰতীয় সংবিধান কোনটো অংশত কি কৰাইছে মৌলিক অধিকাৰ লিপিবদ্ধ হৈছে এই চাৰিটা অংশত চ' আপোনালোকে নিশ্চয় অপশ্যনটো চুজ কৰি আছে চ' ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ শ তিনি নং তিনি নং অংশত কি কৰা হৈছিলে অপশ্যন নম্বৰ শ ইজ দ্য ৰাইট এনচাৰ তিনি নং অংশত মৌলিক অধিকাৰ লিপিবদ্ধ হৈ আছে ভাৰতীয় সংবিধান চুজি বন্ধুমণীসকলে অপশ্যন নম্বৰ শ যুঁজ কৰিছে তেখেতসকলৰ ৰাইট হৈছে আৰু ইয়াৰ লগতে আন হৈছে মৌলিক কৰ্তব্য এটা হৈছে মৌলিক অধিকাৰ আৰু আনটো হৈছে মৌলিক কৰ্তব্য এই দুটা কুৱেশ্যন আপোনালোকে মনত ৰাখিব মৌলিক অধিকাৰ যদি আপোনালোকক শুনে তিনি নং অনুচিত আৰু মৌলিক তিনি নং অংশত আৰু মৌলিক কৰ্তব্য যদি আপোনালোকক শুনে তেনেহ'লে চাৰি নং তেনেহ'লে চাৰি নং অংশত ৰাইট হ'ব চ' আপোনালোকে এই দুটা অং কথা মনত ৰাখিব যে মৌলিক অধিকাৰ খুলিলে তিনি নং আৰু মৌলিক কৰ্তব্য সুধিলে চাৰি নং চ' বোলক নেক্সট কুৱেশ্যনত যাম কুৱেশ্যন নম্বৰ পাঁচ অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে ফাডাৰ অফ মডাৰ্ণ ইণ্ডিয়া কাক বুলি কোৱা হয় অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো বাৰে বাৰে সুধি থকা কুৱেশ্যন হয় সেইকাৰণে মই এইটো কুৱেশ্যন লৈছোঁ যে ফাদাৰ অফ মডাৰ্ণ ইণ্ডিয়া কাক কোৱা হয় ছ' আপোনালোকে অপশ্যনটো চুজ কৰি লওক মহাত্মা গান্ধী জৱাহৰলাল নেহৰু ৰাজা ৰামমোহন ৰায় আৰু ৰামগোপাল ৰায় এই চাৰিটা অপশ্যনৰ ভিতৰত আপোনালোকে যিকোনো এটা অপশ্যনটো চুজ কৰি লওক চ' ইয়াৰ ৰাইট এনচাৰ হ'ব মই কৈ আছো ইয়াৰ ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ গ ৰাজা ৰামমোহন ৰয় ৰাজা ৰামমোহন ৰয় ইজ দা ৰাইট এনচাৰ যাক নেকি আমাৰ ফাদাৰ অৱ মডাৰ্ণ ইণ্ডিয়া বুলি কোৱা হয় চ' যি বন্ধু বান্ধৱীসকলে অপচন নম্বৰ গুজ কৰিছে তেখেতসকলৰ ৰাইট হৈছে চ' ব'লক নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ ছয় অতি ইম্পৰ্টেণ্ট ভিভিএ হাণ্ড্ৰেড পাৰ্চেণ্ট এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সেইকাৰণে মই এইটো কুৱেশ্যনো তুলি লৈছোঁ যে বাৰে বাৰে একজামত সুধি থকা হৈছে যে বেংগল বিভাজন কিমান চনত মানে হৈছিলে বেংগল বিভাজন যিটো হৈছিলে বংগদেশৰ যিটো বিভাজন হৈছিলে সেইটো কিমান চনত হৈছিলে ছ' আপোনালোকে ইয়াৰ অপশ্যনটো দি আছে পোন্ধৰ অক্টোবৰ ঊনৈছশ প পাঁচ চনত আৰু পোন্ধৰ আগষ্ট ঊনৈছশ পাঁচ চনত পোন্ধৰ ছেপ্টেম্বৰ ঊনৈছশ পাঁচ চনত আৰু ওঠৰ নৱেম্বৰ ঊনৈছশ পাঁচ চনত ছ' এইটো চাৰিটা অপশ্যনৰ ভিতৰত আপোনালোকে নিজৰ অপশ্যনটো চুজ কৰি লওক ছ' বেংগল বিভাজন কিমান চনত হৈছিলে চ' আপোনালোকে ইতিমধ্যে অপশ্যনটো চুজ কৰি চাগে চ' ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ক পোন্ধৰ অক্টোবৰ ঊনৈছশ পঞ্চাছ চনত অপশ্যন নম্বৰ ক ইজ দ্য ৰাইট এনচাৰ পোন্ধৰ অক্টোবৰ ঊনৈছশ পঞ্চাছ চনত কি হৈছে বেংগল বিভাজন হৈছিলে চ' মন ৰাখিব অপচন নম্বৰ ক ইজ দ্য ৰাইট হয় চবলৈক নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ খাইত অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় কোৱাইট ইণ্ডিয়া মুভমেণ্ট কিমান চনত হৈছিলে অতি ইম্পৰ্টেণ্ট বাৰে বাৰে এইটো কুৱেশ্যন ৰিপিটেড হয় সেইকাৰণে মই এইটো কুৱেশ্যন আজি লৈ আহিছোঁ যিকেইবাবে যে কোৱাইট ইণ্ডিয়া মুভমেণ্ট কিমান চনত হৈছিলে আপোনালোকে হয়তো ক্লাছ টেনৰ পৰা হায়াৰ ছেকেণ্ডেৰী ভিতৰত এইটো পলিটিকেল ছায়েঞ্চত পাইছিলে যে কোৱাইট ইণ্ডিয়া মুভমেণ্ট কিমান চনত হৈছিলে চ' আপোনালোকে অপশ্যনটো চুজ কৰি লওক ঊনৈছশ চল্লিছ চনত নাইণ্টিন ফ'ৰ্টি টু অপশ্যন নম্বৰ গ নাইনটিন থাৰ্টি নাইন আৰু নাইনটিন ফ'ৰ্টি ফাইভ এই চাৰিটা অপচনৰ ভিতৰত আপোনালোকে অপশ্যনটো চুজ কৰি লওক চ' মই ইয়াৰ এনচাৰ কৈ আছোঁ ছ' ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ শ নাইনটিন ফ'ৰ্টি টু ঊনৈছশ বিয়াল্লিছ চনত কি হৈছিলে কোৱাইট ইণ্ডিয়া মুভমেণ্ট হৈছিলে সব অপশন নম্বর ছ ইজ দ্য রাইট এনসার উনিশশ বিয়াল্লিশ সনত বন্ধু বান্ধবী অপশন নম্বর আছে তেতর রাইট আছে সবক নেক্সট কোশ্চেন যাম কোশ্চেন নম্বর আট অত ইম্পর্টেন্ট কোশ্চেন রাজনীতি বিজ্ঞানৰ পিতৃ কাক হয় ক্লাস ওয়ান ক্লাস পৰা এই কোশ্চেন এইট মানে পলিটিক্যাল সশিয়াল হোক বা পলিটিক্যালতে এই কয়েশন থাকে যে রাজনীতি বিজ্ঞানের পিতৃ কাক হয় গত সকল জ্ঞাত এই সো ইয়ার অপশনটা আছে এরিষ্টটল প্লেটো আর মেকিয়াতলি আর এটাও নহয় সো আপন নিজের অপশনটা চুজ করে আপনাদের জানে যে অপশনটি ইতিমধ্যে চুজ করেছে সো মানে কিন রাইট এন্সার সো রাজনীতি বিজ্ঞানৰ পিতৃ কাক অপচন নম্বর ক এরিষ্টটল আমার এরস্টলকে কি হয় রাজনীতি বিজ্ঞানৰ পিতৃ কোৱা হয় সো যান্ধীক অপশন নম্বর ক চুজ করেছে রাইট হয়েছে সো সবল নেক্সট কোশন যাম কোয়েশন নম্বর নট ইম্পর্টেন্ট কুয়েন হয় যে কোনটো কোনটাপালক এশ এশ তিনিশ এসত্তৰ অনুচ্ছেদ অনুসৰি বিশেষ দায়িত্ব অৰ্পণ কৰাইছে অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় কোনটো ৰাজ্যৰ ৰাজ্যপালক কি কৰাইছিলে তিনিশ এসত্তৰ অনুচ্ছেদ অনুসৰি বিশেষ দায়িত্ব অৰ্পণ কৰাইছে অসম নাগালেণ্ড অৰুণাচল প্ৰদেশ আৰু মেঘালয় এই চাৰিটা ষ্টেটৰ ভিতৰত কোনটো ৰাজ্যৰ ৰাজ্যপালক কি কৰাইছে তিনিশ এসত্তৰ অনুচ্ছেদ বিশেষ দায়িত্ব অৰ্পণ কৰাইছে যিটো তিনিশ এসত্তৰ বুলি ক'লে জম্মু কাশ্মীৰত তিনিশ এসত্তৰ অনুচ্ছেদ আছিলে তেখেতসকলক কিন্তু বৰ্তমান সময়ত সেইটো উঠাই দিয়া আছে গতিকে কোনটো ৰাজ্যৰে কি ৰাজ্যপালক তিনিশ এসত্তৰ অনুচ্ছেদ অনু বিশেষ দায়িত্ব পালন কৰাইছে এই চাৰিটাও চ' ইতিমধ্যে আপোনালোকে অপশ্যনটো চুইচ কৰি চাগে চ' ইয়াৰ ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ শ আস আমাৰ অসম ৰাজ্য আমাৰ অসম ৰাজ্য ৰাজ্যপালক কি কৰাইছে তিনিশ এসত্তৰ অনুসৰি অৰ্পণ কৰাইছে চ' অপশ্যন নম্বৰ শ অক ইজ দ্য ৰাইট এনচাৰ অসম ৰাজ্যপালক চ' বোলক নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ দহ আৰু অতি ইম্পৰ্টেণ্ট কুৱেশ্যনো হয় লগতে আজি আমি ক্লাছৰ মেমটেজ পাৰ্টৰ অন্তিম কুৱেশ্যনো হয় যে সত্যমেপ জয়তে শব্দৰ উৎস হৈছে মই এইটো থামলত আছিল যে সত্ৰেম জয়তীৰ অৰ্থ কি গতিকে ইয়াৰ অৰ্থটো হৈছে সত্ৰৰ সদায় জয় ইয়াৰ অৰ্থটো হৈছে সত্ৰৰ সদায় জয় আৰু লগতে অপশ্যনটো মিষ্টেক হৈছে যে ইয়াৰ উৎস ক'ৰ পৰা হৈছিলে এইটো কুৱেশ্যন আপোনালোকে সুধিব যে সত্ৰেম জয়তে শব্দৰ উৎস ক'ৰ পৰা হৈছিলে চ' ইয়াৰ আপোনালোকে অপশ্যনটো চুজ কৰি লওক ৰামায়ণ বেদ উপনিষদ আৰু মহাভাৰত যদি আপোনালোকক শব্দৰ অৰ্থ সোধে তেনেহ'লে সত্ৰীয় সদায় জয় এইটো আপোনালোকে তাক ঠিক চিন নোৱাৰিব আৰু যদি আপোনালোকক উৎস সোধে তেনেহ'লে আপোনালোকে ইয়াত অপশ্যনটো চুজ কৰিছে চাগে চ' ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ গ উপনিষদ সত্ৰ জয়টোৰ অৰ্থ বুলি ক'লে সত্ৰৰ সদায় জয় আৰু যদি ইয়াৰ উৎস সোধে তেনেহ'লে উপনিষদৰ পৰা ইয়াৰ উৎস হৈছে বুলি আপোনালোকে ৰাইট টিপ চিন্ধিব চ' বন্ধু বান্ধৱীসকল আজিৰ কাৰণে ইমানেই আছিলে আশা কৰোঁ এই কুৱেশ্যনবিলাক আপোনালোকৰ বাবে অতি হেল্পফুল হৈছে লগতে আপোনালোকৰ বহুতো ভাল লাগি আছে আজিৰ কুৱেশ্যনবিলাক চাই চ' বন্ধু বান্ধৱীসকল কমেণ্ট কৰি নিশ্চয় জনাব আপোনালোকক কিমান এটা শুদ্ধ হৈছে লগতে আপোনালোকে যদি প্ৰথমবাৰে আমাৰ চেনেলত আহিছে তেনেহ'লে আমাৰ চেনেলখনত ছাবস্ক্ৰাইব কৰি ল'ব লগতে বেলাইখন প্ৰেছ কৰি ল'ব তেতিয়া আপোনালোকে আমাৰ নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাব ইয়াৰ লগতে আজিৰ ভিডিঅ'টো এটা এটা লাইক কৰি দিব লগতে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব আৰু লগতে নেক্সট ভিডিঅ'ৰ কাৰণে আপোনালোকে অপেক্ষা কৰিব ইমান আছিলে ভালদৰে পৰিব জয় হিন্দ য়াৰ অলি ফিউ জয় হিন্দ জয় ভাৰত জয় অসম